নমস্কার আরম্ভ করছো আমার স্টুডিওতা নলবারী মুকালমাত আরক্ষীর এনকাউন্টার ডকায় তল লক্ষ্য করে আরক্ষী কৰিলে গুলি চালনা ডকাইড হামিদ আলী এনকাউন্টার নলবী আরক্ষীর গুলিবিধ হামিদ আলীক জিএম সিএচ ভর্তি করছে আরক্ষীর বেহু ফালি পলায়নের চেষ্টা করেছিল মুকালমার চাঞ্চালকর ডকায়ত জড়িত হয়ে আছে হামিদ আলি মুকালমার বলুতপারত ঘর ডকায়ত হামিদ আলির শনিবার নিশা পলায়নের চেষ্টা করেছিল হামিদ আলিয়ে পুনৰবাৰ জনাওঁ যে মুকালমত আৰক্ষী এনকাউণ্টাৰৰ ঘটনা য'ত আৰক্ষীয়ে লক্ষ্য কৰিছে ডকাইতলৈ লক্ষ্য কৰিলে গুলীচালনা হামিৰিলি এনকাউণ্টাৰ নলবাৰী আৰক্ষীৰ গুলিবিদ্ধ হামিদ আলিক বৰ্তমান জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে স্পেচিয়েল ব্ৰাঞ্চৰ পৰা অলপ ইনপুট পালো যে কোন এইটো ঘটনাত জড়িত থাকিব পাৰে আৰু ঠিক তেওঁলোকৰ ইনফৰ্মেশ্যনৰ মতে আৰু আমাৰ তদন্তৰ মতে আমি আগবাঢ়ি গ'লো আৰু বিছ তাৰিখে মানে যোৱাকালি ৰাতিপুৱা হামিদ আলী বুলি এজনক এৰেষ্ট কৰা হ'ল চোতাৰকুছিৰ পৰা পুলিচ টীম এটা ৰেডি হৈ পেলাই পাগলাদিয়াৰ মানে নৈৰ ওচৰত সূতাৰকুছি গাঁৱৰ ওচৰতে সিফালে তেওঁ পুলিচ টীম এটা লৈ গ'ল জাগা টুকুৰা দেখুৱাবলৈ আৰু জাগা টুকুৰা দেখুৱাওঁতে তেওঁ যদিও হেণ্ডকাফ আছিলে তেওঁ মানে যিজন কনষ্টেবলে তেওঁক ধৰি আছিলে তেওঁ কনষ্টেবল মানে জনক লগত অকণমান মানে ঠেলা ঠেলি পেলাই আৰু এজন চাব ইনস্পেক্টৰ আছিলে তেওঁৰ আৰ্মছটো কাঢ়ি লৈছিলে সেই দেখি এজন চিনিয়ৰ অফিচাৰ আছিলে তেওঁ নিজৰ আৰ্মজেৰে দুই ৰাউণ্ড ফায়াৰ কৰে আৰু দুই ৰাইণ্ড দুই ৰাউণ্ড ফায়াৰ কৰোঁতে এক মানে এটা গুলি তেওঁৰ ভৰিত আঁঠুৰ তলত ৰাইট ভৰি মানে সোঁফালৰ ভৰিৰ আঁঠুৰ তলত তেওঁ হেৰি গুলি লাগে আৰু তেতিয়া পুলিচ টীমে নিশা বোগাজানৰ চাফা পানীত গুলীচালনাৰ ঘটনাক লৈ উত্তেজনা বন বিভাগৰ অভিযানৰ সময়ছোৱাতে চোৰাং কাঠ বেপাৰীলৈ লক্ষ্য কৰি বনকৰ্মী গুলীচালনা চোৰাং কাঠ বেপাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ছোৱাতেই পলায়নৰ চেষ্টা কৰিছিল কাঠ বেপাৰীয়ে যাৰ বাবে শূন্যালৈ গুলীচালনা কৰে বন বিভাগৰ দলে ইফালে গুলীৰ শব্দ শুনাৰ পিছতেই বন বিভাগৰ দলটো ৰাইজৰ ওখত পৰে ইয়াকে লৈ বন বিভাগৰ দলটোৰ সৈতে হতাহতি পৰ্যন্ত হয় স্থানীয় ৰাইজৰ বিট অফিচাৰ মনালিচা বৰাৰ বিৰুদ্ধে আনে গুৰুতৰ অভিযোগ চাফা পানী গাঁৱৰ এগৰাকী মহিলাক বিট অফিচাৰ মনালিচা বৰুৱাই প্ৰাণে মৰাৰো চেষ্টা চলায়

গাঁও ৰাস্তাতে তাৰপিছত আমি ওলালে ওলাই আমি দেখিলে ফৰেষ্টা আছে আমি ক'লে কেলৈ আপোনালোকে ইয়াত খাৰিং কৰিলে আমাক একো নকৰে সিহঁতি গুচি আহিলে ইয়াত লগে লগে আমি কথা জানিবৰ কাৰণে আমি চাৰি পাঁচজন গোট খাই আহিলোঁ ইয়াত অহাৰ লগে লগে আমাক আমি তোৰ দিবলৈ নহয় আমাক উল্টা মানে মাৰিবলৈ আহি এতিয়া কৰিব লাগে আহিছে আমি চাৰি বাজি পাঁচ বাজি ছয় বাজিমান খবৰ পাইছিলে কিবা কাট গাড়ী ওলাইছিলে বুলি খবৰ পাইছে চাফা পানী এৰিয়া সেইটো কাৰণে মই ষ্টাফটো পঠাইছিলোঁ তাৰপাছত ইয়াতে আকৌ অলপ কিবা হ'ল বুলি নিউজ ফায়াৰিং নিউজ ফায়াৰিং নহয় একে ব্লেংক ফায়াৰটো মাৰে মাৰিবলগীয়া হ'ল আমাৰ ষ্টাফ এনে অলপ এটেক কৰিছে বুলি মই শুনি পাইছোঁ সেইকাৰণে ইয়াতে আহিছে সেইটো কাৰণে আমি এইটো এনকুৱাৰীটো কৰি কৰিমালিৰ পৰা মই ওপৰত জনাই দিম ফালে ধেমাজি চহৰৰ মাজমজিয়াত এক ভয়ংকৰ কাণ্ড ৰাজপথতে চাফাই কৰ্মীক আক্ৰমণৰ ঘটনা পৌৰসভাৰ চাফাই কৰ্মীয়ে চহৰখনৰ পথসমূহ চাফা কৰি থকা অৱস্থাতেই তৰ্কাতৰ্কিত লিপ্ত হয় এজন ব্যৱসায়ী পুত্ৰ তৰ্কাতৰ্কিৰ মাজতে গাড়ীৰ চাবিৰে চাফাই কৰ্মী দুলেন চুতীয়াক আক্ৰমণ কৰে আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল দুলেন চুতীয়া উদণ্ড লোকজনৰ আক্ৰমণত আহত হয় আন দুজন চাফাই কৰ্মীও ঘটনা সন্দৰ্ভত দুয়োটা পক্ষৰ পৰাই ধেমাজি থানাত এজাহাৰ দাখিল কৰা হৈছে দোকান চোকান চাফা কৰি এনেই বাতৰি কাগজ অহা পেকেটত কাগজ চাৰিখন নে পাঁচখন থপা কৰি মই বাহিৰত পেলাই দিলোঁ পেলাই দিয়াৰ পিছত সিহঁতে মানে ক'লে আৰু তাত কেলে পেলালি বুলি ক'লে তাৰপিছত আৰু পেলালি পেলালি জ্বলাই দিয়ে বুলি ক'লে তাৰপিছত মই ভিতৰৰ পৰা মেচ্ৰ আনি কাগজকেইখন জ্বলাই দিলোঁ ইমানেই নেক্সট ট্ৰেক্টৰখন ঘূৰি আহি ট্ৰেক্টৰৰ ড্ৰাইভাৰটোৱে নামি আহি একদম বাৰাণ্ডালৈ আহি একদম দমদমালে দাদাগিৰি কৰিলে কোনে জ্বলাবলৈ দিলে কি কৰিলে তোমাক কোনে পেলাবলৈ দিছিলে এনেকুৱা এনেকুৱা মানে বিৰাট দমদমালে আৰু তেতিয়া মই ক'লোঁ আপোনালোকৰ মানুহে জ্বলাবলৈ দিলে কাৰণে মই জ্বলালোঁ নহ'লেতো আমি কোনোদিন ইয়াত কাগজ জ্বলাই নিদিওঁ সিমানেই কথা তাৰপিছত কাজিয়াখন আমাৰ ভাইটি ওলাই আহিলে ওলাই আহি আপুনি কেলৈ ইমান দাদাগিৰিকে ল'ৰাটোক কৈছে মোক কৈছে সি ড্ৰাইভাৰটোক কৈছে আৰু ইমান দাদাগিৰিকে ক'ব নালাগে নহয় অলপ লাহে লাহে কওক আপুনি তেনেকৈ কোৱাৰ কাৰণে কি আহি একদম ডাইৰেক্ট মাৰিয়ে দিলে খোচাটো সিয়ে মাৰিলে আকৌ ধৰিবই নোৱাৰিলে ড্ৰাইভাৰটোৱে মাৰি দিলে আৰু আমি আহি মাৰি দিলে বানটাত ড্ৰাইভাৰটো কেনেকৈ গোম পালে দুপালে মানে গোটেই পাব্লিকবিলাক দম হৈ গ'ল পাব্লিকে পূৰা হেৰি মাৰিলে মাৰি দিলে মহানগৰীৰ ছয় মাইলত মাৰপিটৰ ঘটনা ছয় মাইলস্থিত এন আৰ এল পেট্টল পাম্পৰ সমীপত সংঘটিত হ'ল মাৰপিটৰ ঘটনা কেইবাজনো যুৱকক প্ৰহাৰ কৰে পাছৰ পৰা ছজনীয়া দুৰ্বৃত্তৰ দলে আহত যুৱকেইজনৰ নিশা ভৰ্তি কৰোৱা হৈছে হস্পতালত আনহাতে মাৰপিট সংঘটিত কৰিয়ে সেই স্থানৰ পৰা পলায়ন কৰে দুৰ্বৃত্তৰ দলটোৱে ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে ইজৰাইলৰ ৰাজধানী তেলেভিবত হুথি বিদ্ৰোহীৰ দ্ৰোণ আক্ৰমণৰ পিছতেই জ্বলিছে সমগ্ৰ মধ্যপ্ৰাচ্য হুথি বিদ্ৰোহীৰ দ্ৰোণ আক্ৰমণৰ পিছতেই ইজৰাইলে য়েমেনত সংঘটিত কৰিছে ভয়ংকৰ আক্ৰমণ হুথি বিদ্ৰোহী নিয়ন্ত্ৰিত য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হুদেইদা বন্দৰত ইজৰাইলে বিমান আক্ৰমণ কৰে ইজৰাইলৰ এই আক্ৰমণত নিহত হৈছে তিনিজনকৈ লোক আৰু মৃত্যু খবৰ পোৱাৰ পিছতে আহত হৈছে আশীগৰাকীৰো অধিক লোক ইজৰাইল আৰু পেলেষ্টাইন যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিল আনকি সুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ চলাইছিল শুকুৰবাৰে সুথি বিদ্ৰোহীয়ে ইজৰাইলৰ ৰাজধানী তেলবিবত শ শ শ ড্ৰোনেৰে আক্ৰমণ চলাইছিল তাৰ এদিন পিছতে অৰ্থাৎ শনিবাৰে সন্ধিয়া ইজৰাইলৰ প্ৰতিশোধ লবলৈ য়মেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদেইদা বন্দৰত বিমান আক্ৰমণ চলায় বন্দৰৰ লগতে য়েমেনৰ ছানাত হুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰ আৰু তেল বান্ধাৰত আক্ৰমণ কৰে উল্লেখযোগ্য যে সমগ্ৰ অঞ্চলটো সুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰিত আৰু পৰিচালিত ইফালে ইজৰাইলে প্ৰকাশ কৰিছে যে হুথি বিদ্ৰোহীয়ে ন মাহ ধৰি ইজৰাইলৰ বিৰুদ্ধে হিংসাত্মক কাৰ্যকলাপ সংঘটিত কৰি আহিছে ইয়াৰ পিছতে প্ৰায় এহেজাৰ আঠশ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি শনিবাৰে ইজৰাইলৰ বায়ু সেনা বাহিনীৰ বিমানে ব্যাপক আক্ৰমণ চলায় য়েমেনত আৰু শনিবাৰে ইজৰাইলে য়েমেনত চলোৱা অভিযানৰ বাবে ব্যৱহাৰ কৰিছিল আউট ষ্ট্ৰেডম আৰ্ম নামৰ এটা বিশেষ ক'ট ইজৰাইল ডিফেন্স ফৰ্ছে প্ৰকাশ কৰিছে যে প্ৰয়োজন হ'লে ইজৰাইলে যিকোনো বিশ্বৰ যিকোনো স্থানতে আক্ৰমণ চলাবলৈ সক্ষম আৰু সষ্টম ইজৰাইলক আঘাত সানিবলৈ চেষ্টা কৰা শত্ৰ শিক্ষা দিবলৈ ইজৰাইল সদায় সষ্টম উল্লেখযোগ্য যে হুথি বিদ্ৰোহে ইজৰাইলক দুশ বাৰতকৈ অধিক আক্ৰমণ চলাইছে এতিয়ালৈকে ইজৰাইলী নাগৰিকক আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে যিকোনো মূল্যৰ বিনিময়ত শাস্তি ভোগ কৰিবলৈ সাজু থকাৰো হুংকাৰ দিয়ে ইজৰাইল ডিফেন্স ফৰ্ছে নিজৰ দেশক ৰক্ষা কৰিবলৈ আমি বদ্ধপৰিকৰ বুলি মন্তব্য কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে উল্লেখযোগ্য যে শুকুৰবাৰে ইজৰাইলৰ ৰাজধানী তেলবিবত ইৰাণত নিৰ্মিত হীনৰে হুথি বিদ্ৰোহীয়ে যি ড্ৰোনেৰে দীৰ্ঘ দূৰত্বৰ পৰা আক্ৰমণ চলাব পাৰি হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণত এজন যুৱকৰ মৃত্যু ঘটিছিল আৰু পঞ্চাশ জনৰ তেলভিবত ইয়াৰ পূৰ্বেও হুথি বিদ্ৰোহীয়ে একাধিক ড্ৰোন আক্ৰমণ কৰিছিল ইজৰাইলত ইজৰাইলৰ সমাজৰ যোদ্ধ সময়ছোৱাত লোহিত সাগৰত ইজৰাইল ৱিটেইন আৰু আমেৰিকাৰ একাধিক বাণিজ্যিক জাহাজক আক্ৰমণৰ লক্ষ্য কৰি লৈছিল হুথি বিদ্ৰোহীয়ে জ্যেষ্ঠ সাংবাদিক বিষ্ণু শইকীয়াৰ পৰা বিষ্ণু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ইটো পিছত সিটো কৈ আক্ৰমণৰ ঘটনা ইতিমধ্যে ইজৰাইলত সংঘটিত হৈ আহিছে চাওক ইজৰাইল আৰু পেলেষ্টাইনৰ যি যুদ্ধ সেই যুদ্ধৰ পিছতে দেখা গৈছিল যে সুথী বিদ্ৰোহে বিদ্ৰোহীয়ে ইজৰাইলক কেইবাবাৰো আক্ৰমণৰ চেষ্টা চলাইছিল বা হামাজৰ সমৰ্থনত ইজৰাইলক তেওঁলোকে আক্ৰমণ কৰিছিল সুথি বিদ্ৰোহীয়ে শেহতীয়াকৈ শনিবাৰে ইজৰাইলৰ ৰাজধানী তেল আভিভত ড্ৰোনেৰে মানৱবিহীন ড্ৰোনেৰে এক আক্ৰমণ সংঘটিত কৰিছিল আৰু এই আক্ৰমণত পঞ্চাছজন লোক আহত হৈছিল ইজৰাইলৰ আৰু এজন লোকৰ মৃত্যু হৈছিল আৰু তাৰ মাত্ৰ চৌব্বিছ ঘণ্টাৰ পিছতেই দুখনকৈ ৰাষ্ট্ৰ মন কৰিব জৰ্দান আৰু চৌদি আৰৱ পাৰ হৈ ইজৰাইলে প্ৰায় ওঠৰশ কিলোমিটাৰ অতিক্ৰম কৰি ইজৰাইলৰ ডিফেন্স ফৰ্চৰ বা বায়ু সেনা বাহিনীৰ বিমানে ইয়েমেনত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰে আৰু এই আক্ৰমণত হুদেইদা নামৰ যিটো লোহিত সাগৰৰ কাষত এটা বন্দৰ আছে ইয়েমেনত আৰু সেই বন্দৰটোত বিশ্বৰ ক্ষতিসাধন হয় আৰু দুটা স্থানত ইজৰাইলে আক্ৰমণ সংঘটিত কৰে হয়তো সপোনতো ভাবিব পৰা নাছিল ইয়েমেনে বা সুথি বিদ্ৰোহীয়ে যিহেতু সেই অঞ্চলটো সুথি বিদ্ৰোহীৰ দ্বাৰা পৰিচালিত হৈ আহিছে বা সুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰণত আছে আৰু আনটা ছাইডে সেয়া হৈছে চুমালিয়া এই চুকটো যদি আমি চাওঁ এই চাইডটো হৈছে চুমালিয়া আৰু ইয়াৰ পৰা আহি দুখনকৈ ৰাষ্ট্ৰ পাৰ হৈ আহি পেলাই ইয়াত আক্ৰমণ সংঘটিত কৰিছিল প্ৰায় ওঠৰশ কিলোমিটাৰ আৰু ইজৰাইল ডিফেন্স ফৰ্ছে প্ৰকাশ কৰিছে যে প্ৰয়োজনত ইজৰাইলৰ নাগৰিকৰ নিৰাপত্তা প্ৰদানৰ বাবে যদি ইয়াতকৈ বেছি ভয়ংকৰ আক্ৰমণ কৰিবলগীয়া হয় বিশ্বৰ যিকোনো স্থানত গৈ ইজৰাইলে আক্ৰমণ সংঘটিত কৰিবৰ কাৰণে প্ৰস্তুত আছে বুলি কৈছে যদি আপুনি চাই গ্ৰাফিক্সত তেনেল মেচন যদি চাই যে এয়া হৈছে ইজৰাইল ইজৰাইলৰ পৰা লোহিত সাগৰ এখন আৰু দুখনকৈ ৰাষ্ট্ৰ এয়া জৰ্দান আৰু এইখন হৈছে চৌদি আৰৱ তাৰ পৰা আহি ইয়াত ইয়েমানত লোহিত সাগৰৰ কাষতে থকা এটা বন্দৰ আছিল হুদৈদা বন্দৰ আৰু তাত আক্ৰমণ সংঘটিত কৰিছিল দেখা গৈছিল যে ক্ৰমাগতভাৱে সুথি বিদ্ৰোহীয়ে লোহিত সাগৰৰ মাজেদি চলাচল কৰা বহুকেইখন বাণিজ্যিক জাহাজক আক্ৰমণ কৰিছিল কিছুদিনৰ পৰা বা কৰি আহিছিল শেহতীয়াকৈ আমেৰিকা আৰু ব্ৰিটেইনে এই জাহাজসমূহত কৰা আক্ৰমণৰ বিৰুদ্ধে যদিও প্ৰতি আক্ৰমণ চলাইছিল ইজৰাইলে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল কাৰণ তেওঁলোকে গাজাত হামাছৰ বিৰুদ্ধে যুদ্ধতে লিপ্ত আছিল বা ছিৰিয়া আৰু লেবাননত যুদ্ধত লিপ্ত আছিল ইৰাণতো আক্ৰমণ কৰিছিল কিন্তু শেহতীয়াকৈ সুথি বিদ্ৰোহী যি মানৱবিহীন দ্ৰোনেৰে আক্ৰমণ সংঘটিত কৰিলে তেল আবিবত তাৰ পৰৱৰ্তী সময়ত মাত্ৰ চৌবিছ ঘণ্টাৰ ভিতৰতেই ওঠৰশ কিলোমিটাৰ অতিক্ৰম কৰি তেল আবিবৰ পৰা আহি ইয়েমেনত আক্ৰমণ সংঘটিত কৰে আৰু ইয়েই স্পষ্ট ৰূপত এটা কথা উদঙাই দিছে যে যিকোনো প্ৰান্ততে গৈ আক্ৰমণ সম্ভৱ কৰি তুলিব পাৰে ইজৰাইল ডিফেন্স ফৰ্ছে সেয়া ইতিমধ্যে প্ৰমাণিত হৈছে আৰু সুথি বুদ্ধিৰ বাবে ই এটা ডাঙৰ সকিয়নি বুলি ক'ব লাগিব সম্ভাৱনা আছে যিটো বাণিজ্যিক বাহনসমূহ জাহাজসমূহ এনেদৰে ধ্বংস কৰি আহিছে বা আক্ৰমণ কৰি আহিছে সুথি বিদ্ৰোহীয়ে অতি লক্ষণীয় যে ৰশ্মিতা আপুনি যদি চাই এই পৰচুন যিটো এই ভাগটো এই ভাগটো এইফালে চোমালিয়া আছে আৰু ইয়াৰ ফালৰ পৰা এনেকৈ দক্ষিণ পূব এছিয়াৰ যিসমূহ বাণিজ্যিক বাহন জাহাজ আছে সেই জাহাজসমূহ এই পথেৰেই যায় ইউৰোপলৈ গতিকে এই পথেৰে পানামা কেনেল পাৰ হৈ জাহাজসমূহো যায় আৰু ইয়াতে প্ৰায়ে চুমালিয়াৰ যি জলদৃশ্য আছে সেই জলদৃশ্যৰ আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হয় গতিকে এই পথটো যথেষ্ট বিপদ সংকল্প আৰু এইটোৱে বিশ্বৰ যথেষ্ট বাণিজ্যিক সাগৰীয় পথ বুলি কোৱা হয় কাৰণ এই পথেৰে যাতায়ত যাতায়াত কৰা যথেষ্ট সংখ্যক বাণিজ্যিক বাহন কিন্তু এইবাৰ ই এম এনত যিহেতু এটা অংশ সুতি বিদ্ৰোহীৰ নিয়ন্ত্ৰণত আছে আৰু লোহিত সাগৰৰ পাৰো এই অঞ্চলটো যিহেতু সুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰণত আছে গতিকে বাণিজ্যিক বাহনসমূহৰ ক্ষেত্ৰত বা বিশ্ব বাণিজ্যৰ ক্ষেত্ৰত কিন্তু যদিহে অনাগত সময়ত ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে সুথি বিদ্ৰোহ কিন্তু ভয়ংকৰ ৰূপ লব পাৰে কাৰণ এই বাণিজ্যিক বাহনসমূহ আক্ৰমণৰ লক্ষ্য হব পাৰে বা অধিক আক্ৰমণ কৰিব পাৰে সুথি বিদ্ৰোহীয়ে ধন্যবাদ বিষ্ণু কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বতাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বতাধিকাৰী আছিল গৌৰৱ কুমাৰ চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটিৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা হৈছে কুমাৰ গৌৰৱৰ মৃতদেহ কুমাৰ ইঞ্জিনিয়াৰিঙৰ সোতৰটা পাৱাৰ টিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীৰ স্বতাধিকাৰী আছিল গৌৰৱ জি এম চি এইচ মৰ্গত উপস্থিত হৈছে গৌৰৱৰ তৃতীয় পত্নীৰ আৰু সংবাদ মাধ্যমৰ আগত ক্ষুভ ব্যক্ত কৰিছে মানসিকভাৱে হাৰাশাস্তি কৰি গৌৰৱ কুমাৰক মৃত্যুৰ মুখলৈ ঠেলি দিয়াৰ অভিযোগ উঠিছে আনহাতে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পন্নী ইতিমধ্যে বিহাৰৰ পৰাও গৌৰৱৰ আমীয় আহি উপস্থিত হৈছে সি জি এম চি এইচত